দৰ্শকসকল, আপোনালোকে চাইছে আমাৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আৰু আজি মোৰ সৈতে উপস্থিত আছে এই তিনিজন ব্যক্তি। আপোনালোকে টিভিৰ পৰা দেখিছে সদায়, আপোনালোকে দামী ধাৰাবাহিকখন চাইছিলে। যোৱা বছৰ আগষ্টৰ 13 তাৰিখে আৰম্ভ হৈছিলে আৰু জানুৱাৰীৰ 5 তাৰিখে শেষ হৈছিলে। আৰু এই দামী ধাৰাবাহিকখন হাঁহি আছে, দামী নাম কোৱাৰ লগে লগে হাঁহি উঠিছে। নাই নাই, মই কোনো কোৱা নাই, মোৰ ঘৰত আছে। এতিয়া এইচব দামিনীৰ শান্তনু, দামিনী শান্তনু মানে এই মই জানিব বিচাৰিম, তেওঁলোকে এখন দৰ্শকক অতি সোনকালে এখন সুন্দৰ এখন ধাৰাবাহিক এখন আহি আছে, সেই ধাৰাবাহিকখন কি ধাৰাবাহিকনো? আৰু মোৰ লগত আছে এই দামী ধাৰাবাহিক ৰাইটাৰ, একেলগে গোটেই এই টীমটোৱে এখন সুন্দৰ ধাৰাবাহিক দিবৰ কাৰণে সাজু হৈছে দৰ্শকৰ ওচৰৰ মাজলৈ। আৰু মই পোনপ্ৰথমে দামিনীৰ শান্তনুৰ ওচৰলৈ আহিছোঁ। এইবাৰৰ দুজনীছোঁ, অৰ্থাৎ আমাৰ উদয়ন দুৱৰা শান্তনু বুলি কৈছে। শান্তনু বুলি চবেই জানে ন, মই উদয়ন বুলি ক'লে কোনে চিনিম? প্লিজ মোক উদয়ন বুলি মাতিব, ৰাস্তাই ঘাটে দেখিলে শান্তনু বা দামিনী নহয় জানো বুলি লিখি দিব। মোৰ নাম দামিনীও নহয়, বোলা শান্তনু নহয়, মই নয়নক কৈছোঁ, আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ, ওৱান অফ দ্য ফাইনেষ্ট স্ক্ৰিপ্ট ৰাইটাৰ, নয়নক কৈছোঁ যে এইবাৰ যিখন কৰিম মোৰ নামটো প্লিজ উদয়ন দিয়া, এটলিষ্ট অস্তিত্বটো থাকি যাব। কিন্তু নাই, বা যি কি নহওক, সেইটো ভাল লাগে যেতিয়া মানুহে ৰাস্তাত ৰখায় দামিনীৰ কথা সোধে বা শান্তনু বুলি মাতে, নিশ্চয় ভাল লাগে। সেইফালে ৰিয়ান বুলি মাতে, আমিতো একেলগে থাকিলোঁ, কেতিয়া শান্তনু ৰিয়ান বোলে। চ' ভাল লাগে যে মানুহে লৈছে, মানে নয়নে ভাল লিখিছে, ভাল নয়নে গব্বৰ চব্বৰ দাম নিদিলে। এইবাৰ যিখন ধাৰাবাহিক আহি আছে আপোনালোকৰ, এইবাৰো আপোনালোকক দামিনী চেঙে দুজনী পত্নী দেখিব নেকি? অ' নাই, এতিয়ালৈকে মোৰ এজনী হয়নে নহয় এইটো কনফাৰ্ম হোৱা নাই, দুজনীটো দূৰৰে কথা। কিন্তু এটা কথা ভাল লাগিছে মোৰ, অলপ মানে কি ক'ম, এইটো মোৰ প্ৰমোশ্যন হৈছে, মোৰ ইনক্ৰিমেণ্ট হৈছে। মই ঋষভলৈ যেতিয়া প্ৰথম কাম কৰিছিলোঁ, ঋষভক প্ৰথম যেতিয়া লগ পাইছিলোঁ, আমি এখন ধাৰাবাহিকৰ অডিশ্যন দিছিলোঁ। মই এটা শ্বাৰ্ট নাছিলোঁ, মই ঋষভৰ শ্বাৰ্ট পিন্ধি অডিশ্যন দিছিলোঁ। মই কিন্তু ছিলেক্ট হৈ গ'লোঁ, ই মেছেজ থাকি গ'ল, তাৰ শ্বাৰ্টটো বহুত লাগি আছিলে মোৰ কাৰণে। তাৰ বগা শ্বাৰ্টটো পিন্ধি পেলাই ষ্টাইলত প্লেনেট ফটো শ্বুট তুলিলোঁ, মোৰ শ্বাৰ্ট নাছিলে এনেকুৱাতে। চ' তাৰপিছত ঋষভক লগ পালোঁ, হেৰি আকাশৰ ঠিকনা বিচাৰি এখন ধাৰাবাহিক কৰিছিলোঁ আমি, ৰঙৰ কাম কৰিলে একেলগে কৰোঁ বুলি আমি কৰি থোৱা যায়। চ' মই তেতিয়া খুৰাকৰ ৰোল প্লে' কৰিছিলোঁ। তেতিয়া মোৰ মায়ে, মা জীয়াই থাকোঁতে মায়ে সদায় কয়, পেটটো কমা, বুজিছ, কেইদিনমান পিছত তই খুৰা ৰোল পাবি। যেতিয়া মোক কৈছে এইটো খুৰা ৰোল, তুমি জুপি এগেইনষ্টত তুমি আছা আৰু লিড কেৰেক্টাৰ টাইপ এনেকুৱা এটা হ'ব, তোমালোক কেইটা আছা, মোৰ খুব দুখ লাগিছে। খুৰা, মোৰ খুৰা ঋষভক খুৰা, ইও যেতিয়া চিল খুৰা বুলি মাতে, মই বোলো বেমাৰ তলাই যায় আৰু। তাৰপাছত দামিনীত আহি গ'ল ভাইৰ, এতিয়া আকৌ বন্ধু, বহুত ভাল কেৰেক্টাৰটো, মোৰ ভাল লাগিছে কৰি, নয়নে বৰ ধুনীয়াকৈ লিখিছে। আৰু দামিনী যিটো মই কেৰেক্টাৰ কৰিছিলোঁ তাতকৈ বহুত বেলেগ, এইটো কেৰেক্টাৰ একেবাৰে বেলেগ মানে। আৰু মানুহে এইটো কেৰেক্টাৰ যেনেকৈ দামিনীত যিটো ৰস পাইছিল, এইটোতো পাব, ভাল পাব, বেছি ভাল পাব, ভাল পাব মানে, বেছি ভাল পাব বুলি আমি আশা কৰিছোঁ। আৰু হয়তো ভাল পাবই মানে, মই আৰু কষ্টও কৰিছোঁ আমি সকলোৱে লাগে গোটেইখিনি। সেয়ে এতিয়া হৈছে মই নয়নদাৰ ওচৰলৈ আহিছোঁ, ধাৰাবাহিকখনৰ নামটো মই নয়নদাৰ মুখৰ পৰা জানিম, কি ধাৰাবাহিক নাহি আছে নো? নয়নদা, দামিনীখন লিখিলে মানে ইমান ধাৰাবাহিক লিখি থাকে, দামিনী লিখিলে, বৰুণিতা লিখি আছে, নুপুৰ লিখিলে, মানে কেনেকৈ পাই পেলাই মই এদিনতে কেচটো কি মানে ধাৰাবাহিক খাওঁ ধাৰাবাহিক খাওঁ নহয়, এইখন আমাৰ দামিনী টিমৰ, আমাৰ দামিনীৰ পিছত আমাৰ ডাইৰেক্টৰ নানান, আমি আলোচনা কৰিছিলোঁ যে দামিনীটো হৈ গ'ল, মানে ভাল পালে, এতিয়া কি আৰু দায়িত্ব এটা বাঢ়িছিল। আৰু মই ভাবোঁ প্ৰত্যেকৰে দায়িত্ব বেছি আছে, ইডিৰ ওপৰতো আছে বা ঋষভৰ ওপৰত আছে, ইমান মানুহে মৰম দিলে, গতিকে আমি সেই মৰমটো ৰাখিব পাৰিব লাগিব। বা আমি আলোচনা কৰিছিলোঁ যে এইবাৰ আমি দামিনীতকৈ কিবা এটা ভাল দিব লাগিব মানুহে, সেইকাৰণে অলপ সময় ল'লে আগতে। তাৰপিছত ভাবি মেলি চেষ্টা কৰিছোঁ যে দামিনীতকৈ ভাল হোৱাত দিয়াৰ, বা মই এজ এ ৰাইটাৰ, বা মই এইটো বিশ্বাস যে যিটো শান্তনু চৰিত্ৰ আছিলে মানুহে বহুত ভাল পাইছিলে, শান্তনুতকৈ নীৰৱক বেছি মৰম দিওঁ মানুহে, বা সেই কেৰেক্টাৰটো যে ইয়াৰ কেৰেক্টাৰটোৰ নাম জিষ্ণু, ৰিয়ানতকৈ জিষ্ণুক বেছি মৰম দিওঁ মানুহে, আমি সেই চেষ্টাটোৱে কৰিছোঁ। বা ইয়াত পৰিচালকৰ কামো মানে মই ভাবোঁ, বা মোৰ কামো আমি চেষ্টা এইটো কৰিছোঁ যে দামিনীতকৈ আমি এখোজলৈ আগুৱাই যাওঁ,
বাকী চাওঁ কিমান সফল হওক। এটা বিৰাট ভাল লাগে যে যিসকলে ইমান আমাক পজিটিভ ভাইবছ বা পজিটিভলি ল'লে বা পজিটিভ ব্লেছিংছ দিলে দামিনীক লৈ, ইমানখিনি সহায় সহযোগিতা আগবঢ়ালে, যিসকল দামিনী চাই ভাল পাইছিলে, এটা কথা আপোনালোকক মই একদম ডাঠি ক'ব পাৰোঁ যে এইখন চাই সমানেই ভাল পাব, কাৰণ একে টীমৰ পৰা আহিছে এখন, ৰাইটাৰ দামিনীৰ, ডিৰেক্টৰ দামিনীৰ, থেংকফুলি এডিটৰ কেমেৰা দামিনীৰ, এক্টৰৰ ভিতৰত আমি দুজন আছোঁ। টেষ্টটো বেলেগ দেই, দামিনীৰ টেষ্টটো বেলেগ আছিল আৰু এইখনৰ টেষ্টটো বেলেগ, কিন্তু ইখনৰ লগত ইখনৰ কম্পেয়াৰ নহয়। কিন্তু কাঞ্চন, কাঞ্চনত আমাৰ হেৰি কাঞ্চন বৰষ বা আছে, বৰষাৰাণী বিষয়া, তাৰপিছত জয় কাশ্যপ, গতিকে আৰু আমি জয়দা এটা টাইমত বিৰাট পপুলাৰ এক্টৰ আছিলে অসমৰ, তাৰপিছত তেওঁ কমপ্লিটলি মিউজিকত সোমাই গ'ল, এতিয়া ওৱান অফ দ্য ফাইনেষ্ট পাৰ্কাচনিষ্ট, ববেট ছেটল ডাউন, তাৰপিছত তেওঁ বহুত বছৰ আগত ৰেঙনি এখন চিৰিয়েল কৰিছিলে, তাৰপিছত আকৌ নাইকিয়া হৈ গ'ল, এতিয়া আহিছে, এই কিন্তু মানুহে বহুত ভাল পাব তেওঁ, বঢ়িয়া কেৰেক্টাৰ আৰু লুকটো বিৰাট ধুনীয়া মানুহজনৰ ল'ব। চ' যিসকল ছোৱালীয়ে চাব এখন, আমাৰ কাম নাই এবাৰ, আমাৰ কাম নাই। আৰু কাঞ্চন বৰষাবাই বৰ ধুনীয়া কৰিছে, বৰষাবাই ভাল পাব মানুহে, বৰষাবাই বৰ ধুনীয়া কৰিছে অভিনয়। আৰু আমাৰ চাগৰিকাবা আছে, প্ৰাণ কৃষ্ণদা আছে, চাইনি আছে, অশ্ৰুবা আছে, এনেকৈ আছে। আৰু চাগৰিকাবাৰ কথা ক'লোঁ, তহঁতি মোৰ নাম নজলি, তাৰপিছতে আৰু সোধা সুধিমতো, আৰে মোকতো সুধিব সময় দি দিব লাগিব ন, আপুনি আহক এইখিনি আমাৰ ওচৰলৈ, আমাৰ সকলোৰে ওচৰত আমাৰ আই বহি আছে, কিন্তু আমাৰ ওচৰলৈ আহিব নিবিচাৰে, আমাক মানে পৰামৰ্শ দি আছে। আৰু তেওঁ আমাৰ চবৰে গড মাদাৰ, তেওঁৰ নাম মণিমা পাচনি, নমস্কাৰ, ইয়াৰ পৰাই তেওঁ এই চুকতে বহি আছে, কিন্তু এইখিনিলৈকে নাহে, লাজ কৰিছে। শান্তনু অৰ্থাৎ শান্তনু বুলি ক'ব লাগিব আৰু, মানুহে শান্তনু বুলি চবেই জানে আৰু, ক'ত উদয়ন, উদয়ন যিহেতু বাদ দিয়া এতিয়া, এই যিটো নীৰৱ কেৰেক্টাৰটো আহি আছে আপোনাৰ, সেইকাৰণে শান্তনু আৰু নীৰৱৰ মাজত কি দেখা পাব পাৰ্থক্য? বহুত পাৰ্থক্য আছে, প্ৰথম পাৰ্থক্য এতিয়ালৈকে কৈ দিওঁ মই যে দামিনী দুবাৰ দুবাৰ বিয়া পাতিছোঁ, হয় নহয়, ইয়াত এতিয়ালৈকে এখনো হ'ব নাই এতিয়ালৈকে, চিয়'ৰ নহয়। প্ৰথম কথা, মই মানে ছিংগল, মই বেচেলৰ এতিয়ালৈকে সিমানেই ক'ম, সেইটোৱে চবকৈ ডাঙৰ ডিফাৰেঞ্চ, হয় নহয়, তাৰপিছত মই বিয়াই পতা নাই। তাৰোপৰিও কেৰেক্টাৰটো জোখতকৈ বেছি নীৰৱ যি নাম সেনেকুৱা কেৰেক্টাৰ, খুব কাম, কম্প'জ, ঠাণ্ডা, শান্ত শিষ্ট ল'ৰা এজনৰ কাহিনী, বহুত বেছি চিনচিয়াৰ, পাংচুৱেল, সেইটোৱে। বাকীখিনি ক'ব নোৱাৰোঁ, এইপিনে সুধিলোঁ কি কি ক'ব পাৰি কি কি নোৱাৰি, গোটেইখিনি কৈ এতিয়া গোটেই ক'ব নোৱাৰি, বাপৰে বাপ, নহ'লে গোটেই কাহিনী ক'লে দৰকাৰ কথা নাচাব, এতিয়া আহিছোঁ স্পীড ব্ৰেকাৰটো, স্পীড ব্ৰেকাৰটো কৈ দিওঁ ন, মই কথা ক'লো যে স্পীড ব্ৰেকাৰ লাগে, আৰে মই প্ৰতিটো চেণ্টেঞ্চ হৈছোঁ আপুনি এশটামান কমা লগাই দিয়ক, কাৰণ মই এইখনত চেষ্টা কৰিছোঁ এজন ষ্টেমাৰ, মানে খুব খুনা হওঁ যেতিয়া মই কথাবোৰ কওঁ, মোৰ লাগি ধৰে কথাবোৰ, চ' এইটো এটা ভাল ৰোল, আৰু থেংকছ টু নয়ন যে এনেকুৱাকৈ লিখিছে যে ল'ৰাটোৱে কথা ক'লে লাগি ধৰে, যেতিয়া বেছি আৱেগিক হয় বা খং উঠে বা যেতিয়া বস্তু কিছুমান বুকুত লাগে তেতিয়া মানে ল'ৰাটো অলপ এনেকুৱা হৈ যায়, ডাইলগ মনত নাই, ফটো পেলাই জিন্দগী ওলাই, কিন্তু আশা কৰোঁ যে ভাল হৈছে, চাই ভাল পাব ৰাইজে, চাওঁ এতিয়া এইটো লৈ নল'লে, খুনাটোক লৈ বা নলয় এনেকুৱা টাইপ হ'ব, কিয় নল'ব, আৰে নল'ব কিয়, ইমান সুন্দৰ এক্টিং কৰিছে আপুনি, এই ৰিয়ান অৰ্থাৎ ঋষভ জিষ্ণু কৰি আছা তুমি, নাই নাই মই একচুৱেলি মই নাম দুটাই সঁচা নাম দুটা ক'লে ন, মানুহে ভাই কনফিউজ হৈ যাব, আমাৰ ভাল লাগে, আমি সঁচাকে মানে গৌৰৱ অনুভৱ কৰোঁ যে আজি শান্তনু বুলি যে মানুহে চিনি পায়, মোক যে ৰিয়ান বুলি চিনি পায়, সঁচাকে আমি গৌৰৱান্বিত, সঁচাকে ভাল লাগে যে আমাৰ এটা পৰিচয় এটা যে হৈছে মানুহৰ দৰ্শকৰ মাজত, তাৰমানে শান্তনুৰ ৰিয়ান নামটো মই দিয়া আছিলে, তাৰমানে মা দিয়ে, মা দেউতাই দিয়া নামতকৈ মই দিয়া নামটো বেছি পপুলাৰ আছে, সেইটো কৈছোঁ আজি অসমৰ দৰ্শকে চাওক, মই আজি জন্মদাতা, আজি মই কেইদিনমান এটা ফেচবুক পোষ্ট দিছিলোঁ, দামিনীৰ মই উদয়ন বুলি দিয়া নাই, আপোনাৰ নামটো দিয়া নাই, দামিনীৰ শান্তনুক কি নতুন এখন ধাৰাবাহিক আহি আছে সেনেকৈ দিছোঁ, উদয়ন বুলি ক'লে মানুহ কনফিউজ হৈ যাব, কোন আকৌ উদয়ন, উপায় নাই, উপায় নাই, উপায় নাই।
ইন্টারভিউ মে লে রে হাম লোক কা তো হি হাইয়ে নি গেছে পুরা দিছে পাই নাই ন দর্শক ডিমান্ড ওই আর একটা কথা মই খুদু তোমাক তুমি বলে অভিনয়ত নামিজা কথা তো হয় নেকি হ্যাঁ ডক্টর বলে কা ডক্টর টু ডক্টর বলে তুমি ফুলফিল হিজ ড্রিম হ্যাঁ কেতি কি কেতি অভিনয় তুমি কিদে মন মেলিলা হে মই পাইছো তোমার কালি ফটো পাইছো মই ফেসবুকত হ্যাঁ পরিণীতাত কৰিছা ন কেনেকুৱা আপোনাৰ অভিজ্ঞতা কেনেকুৱা এখন কৰি কওকচোন ভাল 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 খুবেই ভাল হ্যাঁ কি বলো টেক গাড়ি কৰি হ'ব তুমি ইতিন্ত বলা মই নালাগে কি কি দৰব দিলে পেচেন্ট ডক আৰু দৰব কি কি দিলা পেচেন্ট কাহি গৈ কাহি জিষ্ণু জিষ্ণু তুমি কৈছা অলৰেডি তোমাৰ এটা জিষ্ণু নৱ সুন্দৰ কেৰেক্টাৰ আহি আছে চ' কেনেকুৱা হ'ব পাৰে কেৰেক্টাৰটো ৰিয়ানতকৈ কিমান ডিফাৰেঞ্চ আছে এইটোৰ মাজত মই তোমাক ক'লোৱেই যে কেৰেক্টাৰটো বহুত ডিফাৰেঞ্চ আছে ৰিয়ান কমপ্লিট বেলেগ এটা কেৰেক্টাৰ আছিল আৰু এইটো এটা কমপ্লিট বেলেগ কেৰেক্টাৰ আৰু মই মানে ইমানেই ভাল লাগিছে মোৰ কৰি নয়নদাই ইমান ধুনীয়াকৈ লিখিছে মানে ভাবিব নহয় যে এনেকুৱা এটা কেৰেক্টাৰ মই পাম বা মই সেইটো ভালকৈ কৰিবলৈ পাৰিছোঁ জানে নাজানো কিন্তু যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা ট্ৰাই কৰিছোঁ আৰু মই এনেই এইখন এইটো কেৰেক্টাৰটোত মোৰ কাপোৰৰ দোকানখন আছে লেডিজৰ কাপোৰ চেল কৰোঁ মই আচলতে এখন স্কুটাৰ আছে মোৰ বসন্তি LML ভেস্পা এখন আছে অঁ আৰু এই কাপোৰৰ দোকানখন মানে কি দেউতাৰ যুগৰে দেউতাই খুলি থৈ দি থৈ যোৱা মোক মোৰ নামত দি থৈ গৈছে আৰু স্কুটাৰখন দেউতাৰে আছিল সেই দুটাই মোৰ সম্পত্তি একো নাই তাৰমানে মই ইহঁতৰ ঘৰত আহি থাকোঁ আৰু হে চলি আছে কিন্তু বিৰাট ভাল ধুনীয়া কেৰেক্টাৰ কমেডিও আছে এইটোত ট্ৰেজেডিও আছে বা আৰু যি ফ্ৰেণ্ডশ্বিপৰ যিটো মানে আমাৰ বণ্ডিং সেই বস্তুটো ইমান ধুনীয়াকৈ এষ্টাব্লিছ কৰিছে ন নয়নদাই সেইটো হয়তো দৰ্শকে দেখিলে গম পাব যে এনেকুৱাও ফ্ৰেণ্ডশ্বিপ থাকিব পাৰেনে গম পাইছা না তাই সেইটো দেখিলে আৰু যেতিয়া এতিয়া যেতিয়া টেলিকাষ্ট হ'ব তেতিয়া যেতিয়া দৰ্শকে চাব তেতিয়া গম পাব যে অঁ সঁচাকৈ এনেকুৱা এটা যদি বন্ধু মোৰো থাকিল হয় এনেকুৱা এটা বন্ধু সঁচাকৈ মোৰ থকা হ'লে মই ৰিয়ানত ৰিয়ানৰ যিটো কেৰেক্টাৰ আছে এনেকুৱা দেৱৰ যদি মোৰ থাকিলে হয় মানুহে কৈছিলেও এতিয়া এইটো এইটো কৰিছে নয়নদাই যে এনেকুৱা এজন বন্ধু মোৰ থাকিলে হয় মানে গম পাইছে এনেকুৱা নয়নে মোক একো স্কোপে নিদিলে দামিনীটো মোৰ হৈছে গিৰিয়েক কাকো নালাগে এতিয়া নাজানো এখনত মোৰ নিচিনা ল'ৰা বিচাৰে বা নিবিচাৰে কিন্তু এখনত বিৰাটে পজিটিভ দামিনী যিমান মানে মোক বেয়া পাইছিলে খং কৰিছিলে নয়নক লগ পালে সুধি ভাবি ভাল মৰম পেলাই টেনচনত মানুহ মোৰ ভাইৰাছ হৈ যায় ইনফেকচন ইনফেকচন এইজনে লিখিছে যে বুকাত ঢুক নাই মই বেয়া ট্ৰেজেডি ফালিলো মৰিম মৰিম নে নমৰো নমৰিলে নিজে ভাবি লৈছে মৰিম বুলি এনেকুৱা টেনচন দিছে ঘৰখনত কি ক'বা আৰু যি নহওক দামিনীখনটো ইমান সুন্দৰভাৱে আদৰি লৈছে দৰ্শকে এতিয়া কাঞ্চনখন আপোনালোকে সাজু হওক অহা কিমান তাৰিখ পৰে ষ্টাৰ হ'ব ডেটটো এতিয়ালৈকে ডেটটো এতিয়া নাই যে কিয় মই কৈছোঁ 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 মই নিজে কৈছোঁ অহা মে'ৰ 6 তাৰিখৰ পৰা আৰম্ভ হ'ব দামিনী 13 আগষ্ট আৰু সেই কৈছিলে কিমান জানুৱাৰী 5 তাৰিখ আৰে হৈ দিয়ে দু মই পাৰিছোঁ ন এইখন মে'ৰ 6 তাৰিখ মানে 7 তাৰিখৰ পৰা মে'ৰ 6 তাৰিখৰ পৰা আৰম্ভ হ'ব হয়নে নহয় হোপফুলি ডেটৰ মতে যি কৈছে আমি আশা কৰোঁ যে আমি আপোনালোকৰ ওচৰলৈ আহিম 6 মে'ৰ পৰা তাৰমানে 8:30 বজাত চাব কিন্তু এক ছেকেণ্ড মোক কথা এটা কওক কামোৰ খাইছোঁ বিশ্বাস কৰক আমাৰ লোকেশ্যনটো বিৰাট মহ বেছি আমি মহৰ কামোৰ খাই খাই আপোনাৰ কাৰণে ভালকৈ এক্টিং কৰিবলৈ চেষ্টা কৰিম সিদিনাখন মোক লগাই ল'ব দিছে উপায় নাই ইমানকৈ মহে খায় মানে থাকিব নোৱাৰি ৰাতিপুৱাৰ পৰা ওলাই মহ মহ নোলাই নোসোমায় মানে ভিতৰত ডাইৰেক্টৰটো খাই দিয়াও হয় কেতিয়াবা এইটো ইণ্টাৰভিউটো বহু চাই আছে বিশেষকৈ ইউটি দ্বাৰা বৈ এটা ইণ্টাৰভিউ মিছ নকৰে মই জানো ভালকৈ অঁ আপোনাৰ বৈ এটা ইণ্টাৰভিউ মিছ নকৰে আপোনাৰ চব চাই এবাৰ বৌৰ গালি কম খাব অঁ মোকতো বৌ এদিন মোক কৈছে যে যদি ইউটি যদি মোৰ নিচিনা সঁচাকৈ দুজনী বিয়া পাতে তেনেহ'লে মালা ফটো মালা দি থাকিব ফটো এখনত মালা লগাই থাকিব এনেকৈ কৈছে এখন অঁ দুখন ফটোত মালা লগাই মোৰ এখনত বিয়া পাতি আহিম তাইৰ ফটোখনত নিজে থাকিব নিজে থাকিব এটা কওক এটা বৌক কওক আপুনি
যে মই এবাৰ সেনেকুৱা ধৰণৰ কাম নকৰোঁ। নয়ন দেখিছা তোমাৰ লিখাৰ ওপৰত কেনেকুৱা বেয়াকে কৈছে? নাই এবাৰ নাই, এনেকুৱা একো নাই একো নাই। এবাৰ ভালেই পাব, এবাৰ দুখ কৰিব, এবাৰ চাগে ক'ব ইয়ানিছে গিয়ে হওক। হয় ক'ব এবাৰ আছে, মই আছো, আমি গোটেইকেইজন আছো, কিন্তু এতিয়া যুদ্ধখন লাগিব কাৰ মাজত, সেইটো এইটো চালে গম পাব আপোনালোকে চাব। আৰু আপোনাৰ যিটো মানে আহি আছে কেৰেক্টাৰত, সেইটো আপুনি দেখা পাব দৰ্শকসকলে, তেনেকে কৈ তেনেকে এটা তেনেকে এটা হেৰি কৈ দিয়ক আপোনাৰ নিজৰ মতে আৰু যি কয়। এনেই যি মনত আছে কৰি দিছোঁ আৰু দেই। তই যদি এখন ঘৰ হেৰি যাম বুলি ভাবিছ নহয়, তই থাক মই যামগে, বুজাম। অতি সুন্দৰ, অতি সুন্দৰ, মানে গোটেই মানে গোটেই মানে এইটোৱে নহয় মানে কি এটা কিছুমান স্পেচিয়েল মোমেণ্টত ক'লে ইতিমধ্যে মানে খং উঠিলে বা তেতিয়া তেনেকুৱা হয় মানে। আৰু সৰুৰ পৰাই প্ৰব্লেমটো আছে, এনেকুৱা টাইপ। আৰু সৰু আজি ডাইলগটো আছিলে, আজি এটা ডাইলগ গৈছে যে সৰুৰ পৰাই মই এনেকুৱা নাছিলোঁ, জন্মৰ পৰা মই এনেকুৱা নাছিলোঁ, কিন্তু হঠাৎ কি হৈ গ'ল মই নাজানো, শব্দবোৰ মই উচ্চাৰণ কৰিব নোৱাৰা হৈ থাকোঁ। কি তাৰপিছত কি আছিলে, কিহে আৱৰি আৱৰি ধৰে বহুত লিখি থকা দেই, মান্থলি বহুতে জানিব বিচাৰে স্ক্ৰিপ্টৰ ইনকাম কিমান, ইনকাম মান্থলি ইনকাম কেনেকুৱা, এই ভাল কিহৰ এইটো কিমান নাজানো, কিবা এখন লিখিবৰ কাৰণে 15 লাখ টকা এটা অফাৰ আহিছে মই জানো, এইটো মই ভগৱানে কৰক হওক, একদম অন্তৰৰ পৰা কৈছোঁ 15 লাখ টকা লোৱা তাৰে 1-1 লাখ এবাৰ এবাৰ মানে শুনা, মই তোমাক সোধাৰ আগতে কৈ দিওঁ, ডাইলগ মনত নাই মোৰ, এইবাৰ ঋষভে লাষ্ট টাইম মই কৈছিলোঁ যে ঋষভ তুমি তোমাৰ গাৰ্লফ্ৰেণ্ডজনীক এবাৰ ইণ্টাৰভিউ দিয়া ইউটিউবত, এইবাৰ দিব নে নিদিয়ে সেইটো কোৱা, তাই অলপ ট্ৰেকটো বেলেগ হৈ যায় ন, আৰু তাই এইবিলাকত মানে লাজ কৰে, মই তাইক কৈছিলোঁ কি কিয় আকৌ তাইহে গম পাব কিয়, তাইক মই কওঁ, তাই কৈছে নাই নালাগে দিয়া তুমিয়ে দি থাকা ইণ্টাৰভিউ এই বুলি কয়, তাই ছাপৰ্টটো আছে সেইটোৱে ভাল লাগে, তাই চাই থাকে এইবিলাক আৰু মোক ছাপৰ্ট কৰিছে কাৰণে চাগে মই এনেকৈ কৰি থাকিব পাৰিছোঁ সেইটোৱে, কিন্তু তাই নোলায় কেমেৰাৰ আগত, বিৰাট দিগদাৰ, নোলায় মানে জানা মতে মোৰ একদম ঘৰৰ ওচৰত থাকে, এই ল'ৰাটো কেতিয়াবা ঘৰৰ ওচৰে পাজৰে ভুম ভামকৈ দেখি পাই যাওঁ, ক'ত যায় দিব নোৱাৰিলোঁ, আৰু না মোক চিনাকি কৰাই দিলে, না আমাৰ ঘৰ লৈ আহিছে, আৰু সেইখন বাইকখন থ'বলৈ যাওঁ, কেতিয়াবা এই বাইকখন মোৰ ঘৰতে থৈ যায়, কেলৈ থয় এইটো ৰহিছে নাজানো, গেট পাৰ হৈ যোৱা নি, গেট পাৰ হৈ নাজানো, বাইকখন থ'বলৈ জেগা নাই, পাৰ্কিং নাই, ইয়াৰ তাত মই বাইকখন থৈ পেলাই মই গুচি আহোঁ, ওচৰতে থাকে, কোনখিনি মই নাজানো দেই, আজিলৈকে গম নাপালোঁ। বাৰু যে নহওক, আমি এনেকৈয়ে অলপ ধেমালি কৰিলোঁ, আমি কেৱল আশা কৰিছোঁ আপোনালোকে অহা মে'ৰ 6 তাৰিখৰ পৰা আৰম্ভ হ'ব ৰং চেনেলত নিশা 7:30 বজাত কাঞ্চন, য'ত আপোনালোকে দেখা পাব উদয়ন দেউৰা, ঋষভ শৰ্মা, লগতে বৰষাণী বাঘ দেখা পাব, লগতে আপোনাৰ মই কৈ আছোঁ সকলোৰে, এভাগে চাকৰিকে পাই মোক কৈছে, হাত দাঙি দিছে, মোৰ নামটো কিয় লোৱা নাই, মই ল'মতো আৰু চাকৰিকে পাই গোস্বামী আছে, য'ত আমি আমি ভাড়া ঘৰত দেখা পাইছিলোঁ কমলাৰ যিটো কেৰেক্টাৰ দেখা পাইছিলোঁ, এইবাৰ আপোনালোকে ৰং চেনেলত কাঞ্চনত দেখা পাব সুন্দৰভাৱে। তাৰপিছত আপোনাৰ অশ্ৰুবা আছে, আপোনাৰ পবিত্ৰ দা আছে, প্ৰাণকৃষ্ণ দা আছে, নুপুৰত যিটো কৰি আছিলে নুপুৰৰ অভিমন্যু দেউতাক, মানে গোটেইখিনি আছে আৰু গোটেইখিনি এক্টৰ এক্ট্ৰেছ ভাল আৰু, অসীম কৃষ্ণ বৰুৱাজী নাই মংগলকে মই ভালে কম, মই কেনে মই এইখন ঘৰৰ নহয়, এইখন ঘৰৰ মই
এইবাৰ কৈ আছে মানে আমাৰ কেমেৰা বাহিৰৰ পৰা কৈ আছে যে সাগৰিকা বাই এইবাৰ কমেডি কেৰেক্টাৰ কৰা নাই, কমপ্লিট ছিৰিয়াছ কেৰেক্টাৰ এটা কৰিছে, অৰ্থাৎ কাৰ মাক, অৰ্থাৎ আমাৰ নীৰৱৰ মাক। আৰু সাগৰিকা বাই শ্বট নিদিলেও ছিৰিয়াছ হৈ থাকে, ইমানেই ছিৰিয়াছ কেৰেক্টাৰ কৰিছে, শ্বট নিদিলেও ছিৰিয়াছ হৈ থাকে, গমে কথাই নাপাতে, নামাতে মুখে। দৰ্শকভাৱে নতুন এটা গেটআপত দেখা হ'ব সাগৰিকা গোস্বামীক, বেলেগ দেখা পাব। এতিয়া অধীৰ মানে জয়দা একদম কমপ্লিট কেৰেক্টাৰ, আগতে যিমান কাম কৰিছে এনেকুৱা একদম অকণো মেটচ নাই লাগে লগত বৰষাবা। বৰষাবাৰ কেৰেক্টাৰটো একদম বিৰাট সহজ হ'ল ছোৱালী এজনী। অসীম দা আছে, অসীম দা কেৰেক্টাৰটো হৈছে এজন পূজাৰী, বহুত জ্ঞানী মানুহ এজনৰ মানে জানে। তাৰপাছত আমাৰ পবিত্ৰতাৰ কথা কৈছোঁ, পবিত্ৰতা হৈছে আকৌ বৰষাবা মোমাই। তো পবিত্ৰতা বিৰাট ধুনীয়া চিম্পল কেৰেক্টাৰ এটা কৰি আছে। আৰু ই আছে, তাৰপিছত আমাৰ সাগৰিকা বা আছে, চবৰে কেৰেক্টাৰ একদম বেলেগ। যেনেকৈ সাগৰিকা নিজে চিঞৰি আছে কিন্তু যে তেওঁ বহুত ছিৰিয়াছ কেৰেক্টাৰ এটা। লগতে অশ্ৰুবা আছে, অশ্ৰুবা আছে, অশ্ৰুবা কেৰেক্টাৰটো অলপ অলপ ইফাল এনেকুৱা টাইপ তৈলুক আছে, দুইটা মাক পুতেক চাইনি চাইনি আছে, চাইনি খালি আহি শুই থাকে, মই খুব জগাওঁ। ইয়াত এটা কথা ভাল হ'ল, দামিনী কৰাৰ পৰা এইখন কৰাৰ পৰা আমাৰ আৰ্টিষ্ট চবে যেতিয়া সময় পায় বেয়া শুই দিয়ে। অ' তোমাৰ খোৱাটো কমিলনে নে কি? নাই এতিয়া কমিছে চোৱা, বাকী চবে হয় মই নুশুওঁ। এটা কথা পাহৰিছিলোঁ শুনিবৰ কাৰণে, উদয়ন দাৰ বৌৰ এটাই ডাঙৰ সমস্যা ওলাই আছিল, পাবজি। এইটো সমস্যাটো সমাধান হ'ল ইমান সোনকালে ক'ত হ'ব? এইটো কমিছে মাত মানে খেলা সময় চোৱাবোৰ কমি গ'ল, কিন্তু খেলোঁ এতিয়াও খেলোঁ, মানে পাবজিয়ে কাকো হেৰি নকৰে মানে, বাৰু যিয়ে নহওক তুমি কিবা ক'বা। মই কৈছোঁ যে হেৰি মানে মাননদাই বহুত ভাল কাম কৰিছে, মাননদাৰ ডাইৰেকশ্যন মানে ইমান ধুনীয়াকৈ, দামিনীখন যেনেকৈ ইমান ধুনীয়াকৈ তেওঁ কৰিলে, মানে সকলো চৰিত্ৰকে যেনেকৈ মানে জীৱিত কৰি তুলিলে, কাঞ্চনতো তেনেকুৱা কৰিছে, মানে ইমান ধুনীয়াকৈ কৰিছে নহয় তেওঁ, ইমান ধুনীয়া প্লেনিঙত, ইমান মানে ভাল লাগিছে। আৰু মানুহে এজন ইয়ং ডাইৰেক্টৰ পাইছে, তেওঁ মানে ইমানেই টেলেণ্টেড ন, আমি একজেক্টলি জানে মানে কেনেকৈ ল'ব শ্বটছ, আৰু মানে ৰখি নাথাকে, ভাবি নাথাকে, হি ইজ ভেৰি ক্লিয়াৰ ইন হিজ মাইণ্ড কি এনেকৈ ল'ম। আৰু এটা ভাল কি, বহুত বেছি ফ্ৰী হয় আমাৰ লগত, আৰু আমাক অলপ হ'লেও ফ্ৰীডম দিয়ে, আমি কথা ডিছকাছ কৰোঁ যে নানা এনেকৈ কৰিলে ভাল লাগিব নেকি, যদি নানানে অলৰেডি ডিচাইড কৰি থৈছে কি এনেকৈ কৰিলে বেয়া লাগিব, সি আমাক ডাইৰেক্ট কৰি নাই নাই নকৰিবা বেয়া লাগিব, আৰু যদি কেতিয়াবা আমি ক'লে যদি ভাল দেখে যে অঁ কৰিছোঁ, চ' সেই স্পেচটো থাকিলে ভাল লাগে। আৰু ছাপৰ্টটো লাগে ন, ছাপৰ্টটো পাব লাগে, আমি কো এক্টৰৰ যেতিয়া ছাপৰ্টটো পাম বা এজন ডাইৰেক্টৰ ছাপৰ্ট পাম বা ডাইৰেক্টৰ যেনেকৈ ছাপৰ্ট কৰিম তেতিয়া কাম অভিয়াছলি ভাল হ'বই। ধন্যবাদ লোৱা। আৰু যি নহওক নানান পাচনীয়ে এইবাৰ যেন লাষ্ট টাইম দামিনীত এটা বেষ্ট ডাইৰেক্টৰ এৱাৰ্ড পাইছিলে, আমি আশা কৰিছোঁ এইবাৰ যেন তেনেকুৱা মানে বঁটা লাভ কৰে কাঞ্চনৰ জৰিয়তে ন। আৰে তোমালোকৰ কমতো আৰে অনুজ কি হয় মানে আছে তো আমাৰ আছে নহয় এই বেষ্ট ডাইৰেক্ট হেৰি মানে ৰাইটাৰ এৱাৰ্ড। আপুনি এটা কথা কওক, ডিপেণ্ড কৰিব নাৰায়ণ নয়নদাৰ ওপৰত, আৰে সেইটো মোক কৈ লাভ নাই, নয়নদাই যেনেকৈ লিখিব সেনেকৈ বঁটা পাব আপোনালোকে, নয়নদাই কৈ দিয়ে কি কয়। নিশ্চয় মানে বঁটা মানে কি, যিটো মৰম পাইছিলে এইটো বঁটা দামিনী, ইতিমধ্যে বঁটা এটা এটা পাই থৈছে দুয়োজনে, আৰু এইবাৰো আশা কৰোঁ যে আমি আশা কৰিছোঁ মানে ভিতৰৰ পৰা যে আহিব, মানে যি দামিনীত নাহিলে এইবাৰ হ'ব। চোৱা ৰিকগনেশ্যন বা এৱাৰ্ডটা পালে চবেই ভালে পায় সেইটো পিছৰ কথা, কিন্তু চবকে ডাঙৰ এৱাৰ্ডৰ ৰিকগনেশ্যন হৈছে যে মানুহে তোমাৰ কামটো প্ৰেজ কৰে, যেতিয়া মানুহে কামটো ভাল পায় সেইটোৱে আমাৰ কাৰণে, সেইটো ক'লোঁ বুলি আপোনালোকে নিতিয়াকৈ নাথাকিব কৈ বাৰু, সেইটো ক'লোঁ বুলি আপুনি নোচোৱাকৈ নাথাকিব কাঞ্চন। সঁচাকৈ সঁচাকৈ বহুত ভাল লাগিল, আৰু এনেকৈ ধেমালি ফূৰ্তি কৰোঁ আমি মানে লাষ্ট টাইম ডামিনী শ্বুটিঙতো কৰিছিলোঁ, এবাৰ কাঞ্চনৰ শ্বুটিঙত এইটো সুবিধা পাইছোঁ আৰু, বিশেষকৈ আইৰ কাৰণে আমাৰ আউনী বাবাচনী আণ্টি আই বহি আছে আমাৰ কেমেৰাৰ মানে ফ্ৰণ্টত, বাৰু যি নহওক ধন্যবাদ। বাদ দিয়া আৰু এইবিলাক, ধন্যবাদ সকলোকে, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।
চাই থাকিব ফুলফিল ইয়োৰ ড্ৰিম, চাই থাকিব আৰু ছাবস্ক্রাইব কৰিব, গৈছিলে এনেকে ইউটিউবাৰ বনিছে। আপোনালোকে যদি কি ফুলফিল মাই ড্ৰিম চেনেলটো ভাল পাইছে তেতিয়াহ'লে বেল আইকনটো দবাই দিয়ক, ছাইডতে ছাবস্ক্রাইব বাটনটো প্ৰেছ কৰি দিয়ক, সকলো নটিফিকেশ্যন স্বাগত পাব। এই ল'ৰাজনক চিলভাৰ ডায়মণ্ড গোল্ড প্লেট জিকাত সহায় কৰক, ছাবস্ক্রাইব কৰক। দেখিলা কৈ দিলোঁ, পইচাটো পিছত দি দিওঁ। থেংক ইউ, থেংক ইউ, বহুত বহুত ধন্যবাদ।